পিকনিক খাবলৈ যাব নেকি? যোৱাৰ আগতে আমাৰ প্ৰতিবেদন চাই লওক, চাই নহয় কাণ পাতি কেইটামান সূত্ৰ শুনি লওক। মদ্যপান কৰি বাহন নচলাব, অত্যাধিক স্পীডত বাহন নচলাব, হেলমেট পিন্ধিব, বাইক চলাওঁতে যান বাহনত ছিট বেল্ট লগাব, মোবাইল ফোনত কথা পাতি বাহন নচলাওক আৰু এনেই পথত মোবাইল ফোনত কথা পাতি অযথা আপোনালোকে পৰিভ্ৰমণ নকৰিব। লাইসেন্স কেঞ্চেল কৰা হ'ব, 10,000 টকা পৰ্যন্ত জৰিমনা আৰু 6 মাহ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে। এৰা পৰিবহণ বিভাগে আৱিষ্কাৰ কৰা এই পঞ্চসূত্ৰ মানিব পাৰে যদি পিকনিকলৈ যাওক, অন্যথা ঘৰতেই বহক। নহ'লে 10,000 এটা ফিক্স কৰি থওক। 6 মাহৰ বাবে আপোনালৈ খোলা থাকিব জেলৰ দুৱাৰো, মানে খুৰা খালে ফাইনো ভৰিব আৰু জেললৈও যাব। ইতিমধ্যে আমি পিকনিক স্পটবোৰত আজিৰ তাৰিখৰ পৰা আমি পিকনিক স্পটবোৰ পৰিভ্ৰমণ কৰিছোঁ। পিকনিক খাবলৈ যোৱা গাড়ীবোৰক আমি ড্ৰাংক বা বেড হেনেলাইজাৰেৰে টেষ্ট কৰি আজি মুহূৰ্তৰ পৰা এতিয়া কোনাপুৰ, চন্দ্ৰপুৰ, আপোনাৰ জালুকবাৰী অঞ্চলত আমি পৰিবহণ বিভাগৰ তৰফৰ পৰা বেড হেনেলাইজাৰৰ জৰিয়তে আজি ৰাতিপুৱা 5টা বজাৰ পৰা আমি মদ্যপান কৰি বাহন চলাইছে নেকি সুনিশ্চিত কৰিবলৈ আৰু তাৰ প্ৰতিকাৰ ল'বলৈ লাগি আছোঁ। ইতিমধ্যে এখন আমাৰ স্কুল বাছ, ইমান দুখৰ কথা যে স্কুল বাছ এখনত মদ্যপান কৰি বাহন চলোৱা আমি পৰিলক্ষিত হৈছে বা প্ৰিন্সিপালে ক্ষমা খুজিব লগা হৈছে। সুৰাপায়ীৰ বাবে পৰিবহণ বিভাগৰ ব্ৰেথ এনালাইজাৰডাল ব্ৰহ্মাষ্ট্ৰৰ দৰেই, শূন্য মাৰিলেই হিৰো, চেঞ্চুৰী মাৰিলেই জিৰ', যেনে গোৱালপাৰাৰ এইজন। কোনো কাৰণতে যাতে আপোনালোকে উৎসৱ উপভোগ কৰি থকা মুহূৰ্তত চালকজনে কোনো কাৰণতে যেনে মদ্যপান কৰি বাহন নচলায় আৰু মদ্যপান কৰি গাড়ীত ষ্টেয়াৰিঙত নবহে। গুৱাহাটীৰ সুৰাপায়ীৰ বাবে জমদূত হৈ পিকনিক স্পটেই পাইছেগৈ জিলা পৰিবহণ বিভাগ। হাঁহে মাহে গাহৰিয়ে কোমোৰাই ৰান্ধিছেনে, সুৰাৰ সাগৰ বোৱাইছে চাবলৈ পানী খাইটি, চন্দ্ৰপুৰ কিংবা দ্বীপৰ বিলত হাজিৰ এওঁলোক। সুৰাগিলি বাহন চলোৱা চালকক অন দ্য স্পট ফেইচেলা দিছে আৰক্ষী আৰু পৰিবহণ বিভাগে। আজি এই চন্দ্ৰপুৰ নাৰেংগী স্পটত 60খনমান পিকনিক খাবলৈ যোৱা গাড়ী এতিয়ালৈকে চেক কৰিলোঁ। তাৰে ভিতৰত আমি এতিয়ালৈকে 2খন গাড়ী আমি পালোঁ, তাৰে এখন পুলিচৰ স্কুল বাছ আৰু এখন আমি পালোঁ এটা ষ্টাফ বাছ। আমি তৎকালীনভাৱে প্ৰথম পৰ্যায়ত চালক চেঞ্জ কৰাইছোঁ। গাড়ীৰ RC কেঞ্চেল কৰা হ'ব, পাৰ্মিট কেঞ্চেল কৰা হ'ব আৰু চালকজনৰ এগেইনষ্টে লাইসেন্স কেঞ্চেল কৰা হ'ব, 10,000 টকা পৰ্যন্ত জৰিমনা আৰু 6 মাহ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে। গতিকে কঠোৰ আইন আছে, এই কঠোৰ আইন বলবৎ কৰা হ'ব। কাকো আইনৰ সৰুঙাৰে আইনৰ মাজৰ পৰা ওলাই যাবলৈ দিয়া নহ'ব। ইয়াৰ মাজতে আকৌ এণ্ট্ৰি দিছপুৰীয়া বিধায়কৰ। সুৰাপায়ীক সকাহ দি অতুল বৰাই কৈছে, পিকনিক স্পটত সুৰা নাখায় ঘৰ অথবা নামঘৰত খাব নেকি? পিকনিক মানে স্ফূৰ্তি, গতিকে সুৰা খাবই। এটা পিকনিক প্লেসত যদি আপনি কয় মদ নাখাব, সেইটোতো ঠিক কথা নহ'ব। পিকনিক প্লেসলৈ আহিলে ডেকা ল'ৰাই থাকে, ছোৱালী মানুহেতো মদ কম হৈ দেখিছোঁ। কাৰণ পিকনিকৰ দিনাখন যদি অকণমান ফূৰ্তি কৰিবৰ কাৰণে অকণমান মদো অকণমান খাইছে, সেইটো বিশৃংখলতাৰ ভিতৰত নহয়। মদ খাই যদি কাৰোবাক মাৰপিট কৰে, মদ খাই যদি গুণ্ডামি কৰে, মদ ভাত কৰি মহিলা কোনোবা অচিনাকি মহিলাক জোকায়, সেইবোৰহে আচলতে বিশৃংখল বুলি ক'ম। কিন্তু কোনোবা এটা অকণমান খাইছে, খাওক সেইটো। আৰু পিকনিক প্লেছত যদি নাখায়, ঘৰতনো নামঘৰত বা ঘৰত কেনেকৈ খাবগৈ? ঘৰতো আৰু সেই অসুবিধাবোৰ ঢেৰ আছে নহয়, ৰেষ্ট্ৰিকশ্যন ঢেৰ থাকে। মুঠৰ ওপৰত দুৰ্ঘটনামুক্ত অসম আৰু বিষাদমুক্ত উৎসৱ উদযাপন কৰাৰ লক্ষ্যৰেই চলিছে পথ সজাগতা সভা। ৰাজপথত দিনে নিশাই চলিছে কঠোৰ অভিযান। ব্ৰেথ এনালাইজাৰ মুখত লগা মানেই বিপদ গেৰাণ্টি। কেমেৰা পাৰ্চন জিতু বৰুৱাৰ সৈতে হাফিজুৰ ৰহমান, নিউজ লাইভ, গুৱাহাটী।